नमस्कार आजिर ए भिडिओ तो जानवा हक आपनार मोबाइल नम्बर तोर क्षेत्रत माने केनेकुआ नम्बर आपुनि चॉइस करिले आपनार धरलक व्यवहार क्षेत्रते हक बा आपनार धरलक मान सम्मानर क्षेत्रते हक सफलतार क्षेत्रते हक प्रतिष्ठार क्षेत्रते हक आपुनि वृद्धि पाबो पारे नम्बरर फालर परा इयाते मय न्यूमरोलजिर क्षेत्रत कय आसु बा आपुनि वास्तुर फालर परा आपुनि ভাবি লব পারে वास्तुशास्त्र आरो लगते न्यूमरोलजिर फालर परा मय कय आसु যে মই ক'ব বিচাৰি আছোঁ যে আপোনালোকৰ বাবে কিছুমান মোবাইল নম্বৰ যদি আপুনি লয় সেই নম্বৰবিলাকৰ ক্ষেত্ৰত আপোনাৰ সফলতা অধিক সহজতে আহিব পাৰে তাৰমানে মই আগতে আপোনালোকক জনাব বিচাৰিছোঁ যে আমাৰ গ্ৰহ আছে নটা ৰবি চন্দ্ৰ মংগল বুধ বৃহস্পতি শুক্ৰ শনি ৰাহু কেতু এইকেইটা হৈছে নটা গ্ৰহ বৈদিক এষ্ট্ৰলজিৰ মতে এতিয়া চাব যে আপোনাৰ নম্বৰ মোবাইলৰ নম্বৰৰ ক্ষেত্ৰত আপুনি কাণ্ট্ৰি কোডটো বাদ দিব অৰ্থাৎ আমাৰ যিটো ভাৰতৰ কাৰণে +91 কোডটো প্ৰথমতে থাকে তাৰপিছত ধৰি লওক নাম্বাৰটো আহিলে 9854635483 এইটো ধৰি লোৱা নম্বৰ আছে এই নম্বৰটোৰ হৈছে 10-digit নাম্বাৰ যিটো হয় এই 10-digit নাম্বাৰটো আপুনি কনচিডাৰ কৰিব লাগিব যিটো কাণ্ট্ৰি কোড হয় আপোনাৰ দেশৰ কাৰণে যিটো নম্বৰ থাকে সেইটো বাদ দিব এতিয়া ধৰি লওক US-ৰ কাৰণে +1 থাকে ঠিক আছে ঠিক তেনেদৰে চাপ'জ +92 ধৰি লওক এইটো পাকিস্তানৰ কাৰণে এনেকুৱা ধৰণে যিবিলাক কাণ্ট্ৰি ক'ত থাকিব এইটো বাদ দিব এতিয়া মই আপোনালোকক এই নম্বৰটোৰ ক্ষেত্ৰতে কি কৰিব লাগিব আপোনালোকক জনাই আছোঁ ইয়াতে যিকেইটা অংক আছে নম্বৰটোত মোবাইল নম্বৰটোত সেইকেইটা অংক যোগ কৰিব 10-digit কেইটা চাব দেই প্ৰথমতে আৰম্ভ থকা +91 বা +72 হওক বা +55 হওক এনেকুৱা এইবিলাক বাদ দিব চ' 10-digit যিটো নাম্বাৰ আছে সেইটো চাব 10-digit নাম্বাৰটো চাই তাতে থকা প্ৰতিটো অংক যোগ কৰিব 9+8+5+4+6+3+5+4+8+3 ইয়াতে যোগ কৰিলে কি পাব আপুনি চাওক 9+17=22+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 
অংকৰ যেতিয়া আপোনাৰ সংখ্যা এটা আহিব তেতিয়া আকৌ অংক দুটাক যোগ কৰিব পাঁচ যোগ পাঁচ তাৰমানে কি হৈ আছে ইয়াতে আপোনাৰ আহি আছে দহ দহ হ'লে আকৌ ওৱান যোগ জিৰ' তাৰমানে ওৱান আহিলে এই ওৱান অংকটো কিহৰ কাৰণে বুলি মই আগতেও কৈছিলোঁ সেইটো হৈছে ৰবিৰ নম্বৰ এতিয়া চাব আপোনাৰ নম্বৰকেইটা যেতিয়া যোগ কৰিলে যোগ কৰোঁতে দেখিবলৈ পাৰিছে ইয়াতে পাঁচ পাঁচ আহিছে তাৰমানে পাঁচ নম্বৰটো হৈছে বেলেঞ্চ নম্বৰ এইটো হৈছে বুধৰ কাৰণে নম্বৰ আৰু যেতিয়া পাঁচ পাঁচ দুটা ধৰি লওক আহিলে বা ধৰি লওক আৰু তিনি তিনি আহিলে সেইটো হৈছে বৃহস্পতিৰ কাৰণে যোগ কৰাৰ পিছত দেই মই তেনেকুৱাকৈ কৈ দিছোঁ চ' এনেকুৱা ধৰণৰ যেতিয়া নম্বৰ আহিব সেইকেইটা নম্বৰৰ ভিতৰত চাব আপোনাৰ এক তিনি পাঁচ ছয় মই ইয়াতে ওপৰত লিখি দিছোঁ ডাঙৰকৈ লিখি দিছোঁ এক তিনি পাঁচ ছয় এইকেইটা অংকৰ ভিতৰত যিকোনো এটা যদি এই যিটো নিউমাৰলজি অনুসৰি নাম্বাৰ আপুনি পাব ইয়াতে লাষ্টত এই নম্বৰটোৰ ভিতৰত যদি হয় তেতিয়াহ'লে বুজিব পাৰিব যে এই নাম্বাৰটোৰ ক্ষেত্ৰত ভাগ্যৰ সহায় যথেষ্ট পাব ধৰি লওক প্ৰকৃতিৰ ফালৰ পৰা আপুনি সহায় যথেষ্টখিনি পাব এতিয়া এই নাম্বাৰটোত চাব এই নাম্বাৰটোৰ ক্ষেত্ৰত আপোনালোকে দেখিব পাৰিছে যে ইয়াতে ওৱান আহিছে ওৱানটো কাৰ কাৰণে হয় ওৱানটো আছে ৰবিৰ কাৰণে হয় ৰবিটো হৈছে ৰবি গ্ৰহটো হৈছে চৰকাৰী পক্ষৰ কাৰক আপুনি চৰকাৰৰ ফালৰ পৰা লাভান্বিত হ'ব পাৰিব এইটো ক্ষেত্ৰত আপোনাৰ ৰবি হৈছে মান সন্মানৰ কাৰক হয় ইগৰ কাৰক হয় হা গৌৰৱৰ কাৰক হয় চ' এইবোৰ ক্ষেত্ৰত আপুনি এইটো নাম্বাৰ ব্যৱহাৰ কৰে আপুনি ব্যৱসায়ৰ ক্ষেত্ৰত যদি এইটো নাম্বাৰ ব্যৱহাৰ কৰে আপুনি ধৰি লওক আপোনাৰ ক্লায়েণ্টক এই নাম্বাৰটো যদি দিয়ে তেতিয়াহ'লে এইবোৰ ক্ষেত্ৰত এই নাম্বাৰটোৱে আপোনাক ব্যৱসায়ত অধিক ধন আপোনাক দিব পাৰে অধিক মান সন্মান দিব পাৰে ৰবিৰ ফালৰ পৰা মান সন্মানো আহে প্ৰতিষ্ঠা আহে আপোনাক ব্যৱসায়ৰ ক্ষেত্ৰত প্ৰতিষ্ঠা বৃদ্ধি কৰিব এই নম্বৰটো যদি লয় এতিয়া মই আৰু এটা বেলেগ নম্বৰ লৈ আপোনালোকক দেখাইছোঁ চাব যে যোগফলটো কি হ'ব লাগে হয় এক হ'ব লাগে ঠিক আছে নহ'লে বা তিনি হ'ব লাগে নহ'লে বা পাঁচ হ'ব লাগে নহ'লে বা ছয় হ'ব লাগে এইকেইটা অংকৰ ভিতৰত যিকোনো এটা হ'ব লাগে চ' মই ইয়াতে আকৌ ৰাউণ্ড কৰি দেখাই দিছোঁ এইকেইটা অংকৰ ভিতৰত যিকোনো এটা অংক যোগফলটো হ'ব লাগে আৰু এটা মই নম্বৰ দেখাই চাপ'জ মোৰ নম্বৰটোৰে কথা কৈছোঁ নাইন থ্ৰী ছিক্স ফাইভ নাইন
59427 ओके एतु होइसे दैल म आपन लोग जेतु नंबर व्हाट्सएपत मेसेज करबो कय थाको एतु नंबर ए नंबर तोर खतर आपन लोग कइसिलु जे जे ए नंबर तोर खतर एते जुग करि साव हो 59 माने आपन जुग कर गतिया 9 पासे 14 पाले ठीक আছে 14 तो काको आपन जेता जुग करबो एक जुग सारी करबो 1 प्लस 4 करिले आपन पाबो 5 इयाते कोनतो अंक पाले 5 अंक तो ইয়াতে মই যে কৈছিলোঁ ইয়াৰে এই পাঁচ অংকটো পালে তাৰ মানে পাঁচ অংকটো হৈছে বুধৰ কাৰণে কিয় ল'ব কৈছিলোঁ এইটো কাৰণে হৈছে যে বুধ হৈছে বেলেন্সৰ কাৰক হয় যি কামে কৰিব এই নম্বৰটোলৈকে আপোনাৰ তাতে সদায় বেলেন্স ধৰণে চলি থাকিব কেতিয়া আপোনাৰ বৰ বৃদ্ধিও হৈ নাযায় বা কেতিয়া আপোনাৰ মানে নামিও নাযায় ঠিক আছে বেলেন্সটো সদায় থাকিব সদায় ষ্টেবিলিটি থাকিব এই যেতিয়া বুধৰ নম্বৰটো আহে যে আপোনাৰ বুদ্ধিৰ জৰিয়তে সদায় আপোনাৰ কিবা যদি প্ৰব্লেম ক্ৰিয়েট হয় সেইটো ক্ষেত্ৰতো আপুনি মানে তাক মানে বেলেন্স কৰাই ৰাখিব পাৰিব বা ষ্টেবিলিটি বা যিটো ধৰি লওক ভাৰসাম্য ৰক্ষা কৰি ৰাখিব পাৰিব চ' এই নম্বৰটোৰ ক্ষেত্ৰত এনেকুৱা দেখিছে ধৰি লওক আৰু এটা মই যিকোনো এটা ৰেণ্ডমলি এটা নম্বৰ লৈ লওঁ চাপ'জ 9101045248 ধৰি লওক এইটো নম্বৰ এতিয়া যোগ কৰি চাওক ইয়াতে যোগ কৰি চাব 9+1=10 10+11=15 15+20=22 22+22=34 মানে কিমান আহিলে 3+4=7 আহিলে এতিয়া এই সেভেনটো ইয়াতে নাই আপোনালোকে দেখিবলৈ পাৰিছে এই সেভেনটো ইয়াতে নাই এইকেইটা অংকৰ ভিতৰত 1356 নাই মানে এই নম্বৰটো আপুনি এনে ফোন যদি লওক পাৰ্চনেল হিচাপত মানে পাৰ্চনেলাইজ নম্বৰৰ ক্ষেত্ৰত কোনো প্ৰব্লেম নাই এই নম্বৰটোৰ ক্ষেত্ৰত মানে ঠিকেই আছে কিন্তু আপুনি ব্যৱহাৰৰ ক্ষেত্ৰত বা তেনেকুৱা ক্ষেত্ৰত যদি এইটো নম্বৰ ব্যৱহাৰ কৰে তেতিয়াহ'লে আপুনি ষ্ট্ৰাগল বহুত পাব প্ৰব্লেম ফেচ বহুত কৰিব লগাত পৰিব ঠিক আছে এই নম্বৰটো সেইকাৰণে আপুনি ব্যৱহাৰৰ ক্ষেত্ৰত আপুনি লোৱাটো ঠিক নহ'ব আৰু আপুনি ধৰি লওক পাৰ্চনেলাইজ মানে যিটো নম্বৰ হয় সেইটো ক্ষেত্ৰতো নোলোৱাই ভাল যিহেতু আপোনাৰ কাৰণে নিউমাৰলজিৰ থ্ৰু দিয়াতে দিব পাৰিলোঁ যে সাতটো হৈছে কেতুৰ নম্বৰ কেতুৰ নম্বৰটো ল'লে আপোনাৰ প্ৰব্লেমনো কি হ'ব কেতু মানে কি কি কৰে শ্ল'লি প্ৰগ্ৰেছ দিয়ে আৰু ষ্ট্ৰাগল বেছিকৈ আনে জীৱনত চ' এনেকুৱা ধৰণৰ নম্বৰ আপুনি নোলোৱাই ভাল এতিয়া এইকেইটা অংকৰ মই বৈশিষ্ট্যটো কৈ দিছোঁ ইয়াতে এক নম্বৰ অংকটো যে দেখিছে ইয়াতে এক নম্বৰটো হৈছে ৰবিৰ কাৰণে মই আকৌ কৈছোঁ যে ৰজাৰ নম্বৰ হয় এইটো চ' চৰকাৰৰ কাৰক হয় আপোনাৰ মান সন্মান গৌৰৱৰ কাৰক হয় চ' এইটো নম্বৰ ব্যৱহাৰ কৰি আপুনি এইবিলাকত বৃদ্ধি কৰিব পাৰিব চৰকাৰী পক্ষৰ পৰা আপুনি সহায় লাভ কৰিব পাৰিব নেক্সট ইয়াতে তিনি নম্বৰটো দেখিছে তিনি নম্বৰটো হৈছে বৃহস্পতিৰ নম্বৰ বৃহস্পতি কি হয় বৃহস্পতি জ্ঞানৰ কাৰক হয় ধৰ্মৰ কাৰক হয় ভাগ্যৰ কাৰক হয় ছোৱালীসকলৰ বাবে পতিৰ কাৰক হয় ঠিক আছে চ' বৃহস্পতি সন্তানৰো কাৰক হয় চ' বৃহস্পতি যেতিয়া আপোনাৰ জ্ঞান যেতিয়া আহি যাব জ্ঞান অহাৰ লগে লগে আপোনালোকৰ ক্ষেত্ৰত এই বৃহস্পতিৰ যিটো নম্বৰ হয় তিনি নম্বৰ যদি আপুনি ব্যৱহাৰ কৰি আছে তেতিয়াহ'লে আপোনাক মানে বিপথে পৰিচালিত হ'ব নিদিয়ে কাৰণ আপোনাৰ জ্ঞানৰ জৰিয়তে আপোনাৰ ভাগ্যৰ সহায়ৰ জৰিয়তে আপুনি মানে ষ্টেবিলিটি মেইনটেইন কৰিবলৈ পাৰিব আপুনি ওপৰলৈ যাব নিশ্চয় পাৰিব তাৰপিছত মই ক'লোঁ যে পাঁচ নম্বৰ যিটো হয় পাঁচ নম্বৰটো হৈছে বুধৰ কাৰণে এতিয়া বুধটো কি হয় বুদ্ধিমত্তাৰ কাৰক হয় বুধটো হৈছে বাকশক্তিৰ কাৰক হয় বুধটো হৈছে বেলেঞ্চৰ কাৰক হয় বুধ হৈছে আপোনাৰ বেলেঞ্চিঙৰ কাৰক হয় বুধটো হৈছে আপোনাৰ পঢ়া শুনাৰ বা উচ্চ শিক্ষাৰ ক্ষেত্ৰত কাৰক হয় চ' বুধ গ্ৰহটো যেতিয়া আপোনাৰ মানে এই নম্বৰত আহিব মোবাইল নম্বৰটোৰ ক্ষেত্ৰতে তেতিয়া আপোনাৰ নিজৰ বুদ্ধিৰ জৰিয়তে আপুনি সমতা বজাই ৰাখিবলৈ পাৰিব আপোনাৰ যি কামেই নকৰে তাতে ভাৰসাম্য নিশ্চয় থাকিব আপুনি বেলেঞ্চ ৱেট আপুনি চলি থাকিব পাৰিব তাৰপিছত যে ক'লোঁ এই ছয় নম্বৰটো কাৰ নম্বৰ হয় ছয় নম্বৰটো হৈছে শুক্ৰ গ্ৰহটোৰ নম্বৰ চ' ইয়াতে মই আকৌ মই কৈ দিছোঁ এই ছয় নম্বৰ যিটো আছে ছয় নম্বৰটো হৈছে শুক্ৰ গ্ৰহটোৰ নম্বৰ চ' মই আগতেও কৈছিলোঁ যে শুক্ৰ গ্ৰহটো হৈছে বিভূতি বৈভৱ ধন সম্পদ ঐশ্বৰ্য ঘৰ বাৰী গাড়ী মটৰ তাৰপিছত এইবিলাকৰ সকলোৰে কাৰক টকা পইচাৰ কাৰক হয় চ' শুক্ৰ গ্ৰহটোৰ নম্বৰ যেতিয়া আপুনি ইউজ কৰিব আপুনি টকা পইচাৰ ক্ষেত্ৰত বিশেষ আপুনি সুবিধা লাভ কৰিব পাৰিব আপোনাৰ বিজনেছৰ ক্ষেত্ৰত আপুনি যদি ছোৱালী মানুহৰ কাপোৰে হ'ল বা ইণ্টাৰনেটে হ'ল মদ বা ইণ্টাৰনেট নাচ গানৰ বস্তু এইবিলাক ব্যৱহাৰৰ ক্ষেত্ৰত আপুনি বিশেষ সফলতা লাভ কৰিব পাৰিব এই যদি ছয় নম্বৰটো ব্যৱহাৰ কৰে ঠিক আছে আপুনি এই নম্বৰটো ব্যৱহাৰ কৰি আপোনাৰ জীৱনত সুখৰ বৃদ্ধি কৰিব পাৰে সুখ ভোগৰ আৰামত বৃদ্ধি কৰিব পাৰিব ঠিক আছে আপুনি লাগজৰিয়াছ বস্তুৰ ক্ষেত্ৰত আপোনাৰ বৃদ্ধি হ'ব পাৰিব
লাগিব। এইকেইটা নম্বৰৰ মাহাত্য হৈছে এইটো। এতিয়া আপোনালোকৰ মনত এটা প্ৰশ্ন আহিব পাৰে যে এইকেইটা নম্বৰে কিয়, বাকীকেইটা নম্বৰত কি প্ৰব্লেম আছে। এতিয়া আপোনাৰ যদি মোবাইল নম্বৰটো যোগফলটো যদি দুই আহিছে, দুই আহিলে কি হ'ব জানেনে, দুইটো কিয় ল'ব মানে কৰিছোঁ, দুইটো মানে হৈছে চন্দ্ৰ নম্বৰ। চন্দ্ৰটো কেনেকুৱা হয়, পোন্ধৰ দিন বাঢ়ে, পোন্ধৰ দিনত কমি যায়, ঠিক আছে। তাৰমানে পূৰ্ণিমালৈকে পোন্ধৰ দিনত বাঢ়িলে, পূৰ্ণিমাৰ পিছৰ পৰা আকৌ কমি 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 আহে, আকৌ অৱস্থা কৰিলে। তাৰমানে কি হয়, এই নম্বৰটো ল'লে আপোনাৰ ধৰি লওক ব্যৱহাৰৰ ক্ষেত্ৰতে হওক বা আপুনি যি কামেই কৰে এই নম্বৰটো ইউজ কৰি, সেইবিলাক ক্ষেত্ৰত আধা ভাল আধা বেয়া, তাৰমানে ষ্টেবিলিটিটো নাথাকে। ষ্টেবিলিটিৰ ক্ষেত্ৰত এইটো নম্বৰ বেয়া হয়। তাৰপিছত আৰু এটা কৈছিলোঁ যে চাৰি নম্বৰটো নালাগে। চাৰি নম্বৰটো কিয় নালাগে, এইটো হৈছে ৰাহুৰ নম্বৰ আৰু ৰাহু হৈছে ভ্ৰমৰ কাৰক আৰু মানুহক বহুত ষ্ট্ৰাগল দিয়ে। আপুনি যিটো পথেৰে যাব লাগে সেইটো পথেৰে যাব নিদি বেলেগ পথে লৈ যায়। চ' চাৰি নম্বৰটো হৈছে ৰাহুৰ কাৰক। ৰাহুৱে মানুহক ভ্ৰম আনে, ৰাহুৱে মানুহক উচ্চ বিলাস দিয়া হয়, সেইটো ভাল। কিন্তু মানে মানুহক মানে সঠিক বস্তুটো চাবলৈ মানে প্ৰব্লেম দিয়ে, ভ্ৰম দিয়ে, ধোঁৱা ধোঁৱা যিটো দেখুৱায়, ঠিক আছে, তেনেকুৱা ধৰণৰ হৈ যায়। তাৰপিছত মই কৈছিলোঁ যে সাত নম্বৰটো ল'ব নালাগে। সাত নম্বৰটো কিয় ল'ব নালাগে, সাত নম্বৰটো হৈছে কেতুৰ নম্বৰ। কেতুৱে শ্ল' প্ৰগ্ৰেছ দিয়ে, শ্ল'লি মানে শ্ল'লি মানে বস্তুবিলাক দিয়ে। যি কাম আপুনি নকৰিব আপোনাৰ বিৰক্তিভাৱ আহি যাব, আপোনাৰ ষ্ট্ৰাগল বেছি ফেচ কৰিব, আপুনি হাজাৰ চেষ্টা কৰিলেও স্পীড আপ কৰিব নোৱাৰে, প্ৰব্লেমটো হৈ যায় তাতে। এতিয়া আঠ নম্বৰটো মই মানা কৰিছিলোঁ, কিন্তু কিছুমানৰ ক্ষেত্ৰত আঠ নম্বৰটো ভাল হয়। কিছুমানৰ জন্মকুণ্ডলীত শনি যেতিয়া তাৰমানে শুভ গ্ৰহ থাকিব, শনি যেতিয়া যোগকাৰক হৈ থাকিব, তেতিয়া সেইসকলৰ বাবে আঠ নম্বৰটোৱে লাভ দিব। কিন্তু বেছিভাগৰ ক্ষেত্ৰতে শনিয়ে মানে কি হয় যে শনিৰ যিটো মানে গুণা শ্ল' প্ৰগ্ৰেছ, ষ্ট্ৰাগল, যোগ্যতা অনুসৰি আপুনি যিখিনি আছে তাতকৈ অলপ কম পৰিমাণে পায়, ঠিক আছে। চ' সেইবিলাক হৈছে শনিৰ প্ৰব্লেম। তাৰপিছত ন নম্বৰটো আপুনি ইউজ কৰিব পাৰে, কিন্তু ৰিকমেণ্ডেড নহয়। তাৰমানে কি হয়, মংগলটো এটা হৈছে ক্ৰুৰ গ্ৰহ, সদায় কিবা নহয় কিবা টনাটনি হৈ থাকে। আপুনি যি কামেই নকৰিব সদায় কিবা নহয় কিবা আপোনাৰ টেনশ্যন এটা থাকিব, যিটো টেনশ্যনৰ কাৰণে আপোনাৰ ধৰি লওক স্থিৰতাটো নাইকিয়া হ'ব পাৰে, আপুনি অস্থিৰ হ'ব পাৰে। চ' সেইকাৰণেও ন নম্বৰটো ৰিকমেণ্ডেড নহয়। আৰু যিকেইটা নম্বৰ আপোনালোকৰ ৰিকমেণ্ডেড হয় সেইকেইটা হৈছে 1, 3, 5, ঠিক আছে, আৰু 6। 1, 3, 5, 6 এইকেইটা অংকৰ ভিতৰত আপুনি যি অংকই আপোনাৰ যোগফল নহওক কিয় আপোনাৰ নিশ্চয় লাভালাভ হ'ব পাৰিব। আৰু কেনেকুৱাকৈ লাভালাভ হ'ব পাৰিব সেইখিনি মই অলৰেডি কৈছোঁ। চ' ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব। আপুনি যদি আপোনাৰ বিষয়ে জানিব বিচাৰে, জন্মকুণ্ডলী এনালাইচিছ কৰিব বিচাৰে, তেতিয়াহ'লে হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে। ধন্যবাদ। এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে, তেনেহ'লে বন্ধুবৰ্গ, আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব। আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব। ধন্যবাদ।